আমাৰ মা আছিলে বিনয় কাশ্যপ। আজি এটা অন্য টপিক লৈ আহিছোঁ যে এজন ব্যক্তিয়ে হোৱাটছএপত মোক এটা ভিডিঅ' বনাবৰ কাৰণে কৈছে যে বস্তুটো হ'ল কি যে তেওঁৰ চন্দ্ৰৰ লগত ৰাহু বা কেতু আছে, কোনোবাই তেওঁক সেইটো গ্ৰহণযোগ বুলি কৈছে। সেইটো গ্ৰহণযোগ হয় নেকি সেইটোৰ ওপৰত আজি আলোচনা কৰিম, ঠিক আছে? আৰু গ্ৰহণযোগ কেতিয়া হয় সেইটোৰ ওপৰত আমি ভালকৈ বুজিব চেষ্টা কৰিম। টপিকটো হ'ব গ্ৰহণ য়োগা। চাওক, জ্যোতিষ শাস্ত্ৰত যিকোনো বস্তু এটাৰ যেতিয়ালৈকে প্ৰপাৰ এভিডেন্স নহয় তেতিয়ালৈকে বস্তু এটা বুজি পোৱাটো টান হয়। ইয়াৰ ওপৰত বহুত ৰিচাৰ্চ চলি আছে। গ্ৰহণযোগ হ'বৰ কাৰণে কি হ'ব লাগিব, ৰাহুৰ লগত, ৰাহু কেতুৰ লগত চন্দ্ৰ আৰু সূৰ্য 180 ডিগ্ৰীত থাকিবই লাগিব। চাপ'জ কুণ্ডলী এখন আমি ড্ৰ কৰিছোঁ, কুণ্ডলী এখন ড্ৰ কৰিছোঁ, যদি ইয়াতে ৰবি আছে তেনেহ'লে চন্দ্ৰ 180 ডিগ্ৰীত থাকিবই লাগিব। চন্দ্ৰ 180 ডিগ্ৰী থাকিব লাগিব, লগত কোন থাকিব লাগিব, হয়তো ৰাহু অৰ কেতু বা কেতু আৰু বা ৰাহু আৰু কেতু ৰবি বা চন্দ্ৰৰ লগত থাকিব লাগিব। তেতিয়া সেইটো কেতিয়া 180 ডিগ্ৰীত, 180 ডিগ্ৰী ডিষ্টেঞ্চত থাকিব লাগিব, তেতিয়া এইটো কি হ'ব, গ্ৰহণযোগ হ'ব, গ্ৰহণ য়োগা। আৰু গ্ৰহণ যোগ হোৱাৰ কাৰণে কি হ'ব লাগিব, পূৰ্ণা তিথি হ'ব লাগিব। গ্ৰহণ হ'বলৈ হ'লে হয়তো চন্দ্ৰগ্ৰহণ বা সূৰ্যগ্ৰহণত হয়তো পূৰ্ণিমা বা অমাৱস্যাত গ্ৰহণ লাগে, পূৰ্ণা তিথি, পূৰ্ণা তিথি হ'ব লাগিব, ঠিক আছে? পূৰ্ণা তিথি 180 ডিগ্ৰীত ৰবি আৰু চন্দ্ৰ থাকিব লাগিব, লগত ৰাহু কেতু থাকিব লাগিব, তেতিয়া গ্ৰহণ যোগ হ'ব। আদাৰৱাইজ যদি ৰবিৰ লগত ৰাহু বা কেতু আছে বা চন্দ্ৰৰ লগত ৰাহু বা কেতু আছে, যদি ৰবি বা চন্দ্ৰৰ লগত চাপ'জ ৰবিৰ লগত ৰাহু বা কেতু যদি থাকে আৰু 180 ডিগ্ৰীত যদি চন্দ্ৰ নাথাকে, চন্দ্ৰ যদি ইয়াতে আছে ফোৰ্থ হাউচত আছে, ৰবিৰ লগত হাজাৰ ৰাহু কেতু থাকক, সি গ্ৰহণ যোগত নপৰে, ঠিক আছে? বা চন্দ্ৰৰ লগত যদি ৰাহু কেতু থাকে, ৰাহু বা কেতু যিয়ে নাথাকক, আৰু যদি ৰবি যদি 180 ডিগ্ৰী এংগেলত যদি নাথাকে তেনেহ'লে কোনোদিনে গ্ৰহণযোগ নহয়। এইটো বস্তু মনত ৰাখিব, তাত কোনো দিনাখনে গ্ৰহণযোগ মান্য নহয়। গ্ৰহণযোগ হ'বৰ কাৰণে ফাৰ্ষ্টতে হ'ল পূৰ্ণা তিথি হ'ব লাগিব। পূৰ্ণা তিথি কি কি হ'ব, অন্তিমটো যিটো তিথি হ'ব 15 নম্বৰ বা 30 নম্বৰ তিথি, এইকেইটাক কোৱা হ'ব পূৰ্ণা তিথি। এই পূৰ্ণা তিথি হ'ব লাগিব য'ত অমাৱস্যা আৰু পূৰ্ণিমা হয়, আৰু লগতে 180 ডিগ্ৰীত ৰবি আৰু চন্দ্ৰ, ৰবি চন্দ্ৰ 180 ডিগ্ৰী ডিফাৰেঞ্চত থাকিব লাগিব, কাৰণ ৰাহু কেতু 180 ডিগ্ৰী ডিফাৰেঞ্চতে মুভ কৰে। অকল যদি ৰবিৰ লগত ৰাহু বা কেতু আছে বা অকল যদি চন্দ্ৰৰ লগত ৰাহু বা কেতু আছে তেনেহ'লে ই কোনো দিনাখন গ্ৰহণযোগ নহয়, আৰু সেইটো ভয় কৰিবলগীয়া কথা একো নহয়। যে ৰবি বা চন্দ্ৰৰ লগত ৰাহু বা কেতুৰ যোগ হ'লে গ্ৰহণ যোগত জন্ম পাইছে নেকি, সেইটো কোনো গ্ৰহণ যোগত জন্ম নহয়। ইয়াতে আমি গ্ৰহ যুদ্ধ চাব লাগিব, ইয়াতে আমি কি হয়, গ্ৰহ যুদ্ধ হয়। ৰবি আৰু ৰাহু কেতু যদি একেলগে থাকে আমি চাম যে কোনটো ডিগ্ৰী বেছি, যিটো ডিগ্ৰী বেছি হ'ব সেইটো গ্ৰহই জিকিব। সেইটো ওপৰত আমি বেলেগ এটা ভিডিঅ' বনাম, যদি দৰকাৰ হয় কমেণ্ট বক্সত লিখি দিব যে গ্ৰহণ গ্ৰহ যুদ্ধ কি হয়, গ্ৰহ যুদ্ধত ৰবিৰ লগত ৰাহু থাকিলে কোনে ভাল ৰিজাল্ট দিব, সেইটোৰ ওপৰত যদি ভিডিঅ' বনাব লাগে তাৰ ওপৰতো বনাম। কিন্তু আজি শ্বৰ্ট ফৰ্মুলাটো মনত ৰাখক যে গ্ৰহণ হ'ব লাগিলে ৰবি চন্দ্ৰ লগত ৰাহু কেতু 180 ডিগ্ৰীত থাকিবই লাগিব। ৰবি আৰু চন্দ্ৰ 180 ডিগ্ৰীত, পূৰ্ণা তিথি হ'ব লাগিব, 180 ডিগ্ৰীত থাকিব লাগিব। যদি 180 ডিগ্ৰীত নাথাকে, ঠিক আছে,
রবির পৰা চন্দ্ৰ 180 ডিগ্ৰীত নাথাকে আৰু যদি পূর্ণা তিথি নহয় কোনো পৰ্যায় গ্ৰহণযোগ নহয় এইটো কাৰণে চিন্তা কৰিবলৈ কোনো কথা নাই যদি কোনোবাই ভয় খুৱাই থৈছে যে আপুনি গ্ৰহণযোগত জন্ম হৈছে আপোনাৰ অমুক হ'ব তমুক হ'ব একদম অনৰ্থক কথা ইয়াক আপুনি ফালি পেলাই দিব পাৰে ইয়াত কোনো ধৰণৰ গ্ৰহণযোগ নালাগে আশা কৰোঁ এই ভিডিঅটো আপোনালোকৰ যিবিলাক যিবিলাক ইয়াতে বুজি নোপোৱা কথা কিছুমান আছে বা যিবিলাক কথা হয় ভয় খাই আছিল গোটেই জীৱনটো যে গ্ৰহণযোগত জন্ম হোৱাৰ বাবে মোৰ উন্নতি হোৱা নাই তেনেকুৱা ধৰণৰ কথাবিলাক পাহৰি যাওক সদায় মনত ৰাখিব গ্ৰহণযোগ হ'বৰ কাৰণে পূৰ্ণা তিথি হ'বই লাগিব আৰু চন্দ্ৰ ৰবি 180 ডিগ্ৰীত ৰাহু কেতু লগত থাকিব লাগিব সৰু ভিডিঅ' আশা কৰোঁ এই ভিডিঅ'ই আপোনালোকক এষ্ট্ৰলজি বুজাত অলপ হ'লেও সহায় কৰিব যদি লাগে যে মোৰ ভিডিঅ'বিলাক ইনফৰ্মেটিভ হয় তেনেহ'লে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব ধন্যবাদ